খবৰ আশা কৰো সকলোৱে ভাল আজি আপোনালোকৰ মাজলৈ অন্য এটা ভিডিঅ' লৈ আহিছোঁ বহুত দিনৰ মূৰত মানে আহিছোঁ ভিডিঅ'টো অন কৰিছোঁ মানে এইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ অলপ বিজি আছিলোঁ আৰু এতিয়া ৰাতিপুৱাই ষ্টাইল কৰি যাওঁ ভণ্টিয়ে মই গুৱাহাটী আৰু দিনৰ গাড়ীত যাওঁ ৰাতি গাড়ীত নাযাওঁ আৰু কি কাৰণে যাওঁ থাকিম বাৰু অলপ দিন মানে থকাৰ কাৰণেই যাওঁ মানে তাতে ভাবিছোঁ আৰু তো আপোনালোকৰ তাত গৈ কমগৈ তো সেয়া ওলাই মেলি হৈ গ'ল ভণ্টি ওলাই আছে আৰু মই ক'ৰবাত যোৱা হ'লেতো বতৰ বৰষুণ দিবই একদম পুৰা বৰষুণ বায়ে থোৱা আগে কথা আছিলে এতিয়াতো স্কুটিত যাব নোৱাৰোঁ ন বহুত বৰষুণ এয়া পুৰা বৰষুণ গাড়ী আছে 6:45 আমি ঘৰৰ পৰা 6:00 যাম আৰু 6:30 পাবগৈ লাগিব তো আপোনালোকক সকলোবোৰ দেখাই থাকিম আপোনালোকে মোৰ ভিডিঅ'টো সেইকালৈকে চাই থাকিব এতিয়া দেৰি নকৰি ব'লকচোন আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমি ওলাই মেলি হৈ গ'ল এইপিনে মাহঁত এয়া ভণ্টি আৰু টমটমো আহিলে মাতাশ্ৰী যাওঁ আৰু অঁ বেগকেইটা এতিয়া দুটা বেগ দুটা অঁ বাই বাই ভতি এখন বক কিবা এটা কৰি লোৱা মেলা দাঙি লৈছে এইফালে আমি গাড়ীত বহিলোহি ইয়াৰ ভণ্টিৰ খিৰিকীৰ কাষত আৰু অকণ পিছত কাজিয়া হ'ব আৰু আৰু ছিটটো মোৰ ইমান বেয়া লাগিছে একদম প্ৰথম এইটো প্ৰথম ছিট আমাৰতো 2 নম্বৰ ছিট দাদা এজনক কৰিব দিছিলে তেওঁ কৰি দিছিলে একো নাই আৰু পিছপিনে পুৰা খালী অকল আমিয়ে প্ৰথম পাইছিলোঁ তো এতিয়া বৰিং জাৰ্ণি লৈ থাকোঁ প্ৰথম মানে হেৰি দিনত জাৰ্ণি কৰিম আৰু ইমান দূৰ নহ'লে ৰাতিয়ে কৰোঁ আৰু মই ট্ৰেইনত কৰি বেছি ভাল পাম বাছত মানে দিনত গৈ পাইছ মই নাই পোৱা আৰু হেৰি এইটো কয় ট্ৰেইনত গ'লে আৰাম মানে শুই মেলি যাব পাৰি কিন্তু বাছত বহুত অশান্তি পাওঁ মই বহুত বেছি অশান্তি এইফালে আমি লখিমপুৰ পাৰ হ'লোঁ আৰু বাহিৰত তামাম বৰষুণ দি আছে দেখিছা পুৰা বৰষুণ আৰু বাছখনত মানে পুৰা খালী মানুহজনো নাই 4টামান মানুহ আছোঁ একো নাহি আমনি লাগিলে কেনেকৈ যাম গোটেই ৰাস্তা নাজানো মোৰ ৰূপচাওক আমি আহি পালোঁহি বিশ্বনাথ পাৰ হ'লোঁ বাৰু আৰু এনেকুৱা ভোক লাগিছে ন আৰু এতিয়া বাজিলে 11:55 ন মানে 12:05 আছে আৰু একদম অৱস্থা বেয়া হৈছে ভোক লাগিছে মোৰ ভণ্টি ঐ চাইডে এইপিনে নাহোঁ কেতিয়াও দিনতে মই ভণ্টি একদম প্ৰাকৃতিক পৰিৱেশ চাই চাই আহিছে
না মহারানী আকৌ খাই আহিছে ইমান দূৰ আহিলোঁ মুখত একো এটা নিদিয়াকৈ ইয়াত ভাতো খাইছোঁ মানে বস্তু কিনি লৈছোঁ ৰাতিপুৱা টাইমত মানে এনেকুৱা বৰষুণ হ'ল লখিমপুৰত একো এটা কিনিবও নাপালোঁ আৰু গাড়ীখন ক'ত টুৱে ৰখা নাই ইয়াত ৰখাইছে আমনি ন জেগাৰ নাম তাত ৰখাইছে ইমান অৱস্থা হ'লোঁ মানে এই নহয় আপুনি মানে ভাত য'ত আমি খালোঁ তাত আহি ৰখাইছে ইমান অৱস্থা বেয়া ইমান বৰিং নহয় গাড়ীখন মানে গান এটাও লগোৱা নাই টিভিটোও অন কৰা নাই আনকি মানে চাৰ্জিঙো চুইচকেইটাও দিয়া নাই আকৌ মই কৈ কৈ দিলোঁগৈ আৰু শুনি চলোঁ চাৰ্জ টাৰ্জ নাই নিজে গান লগাই লগাই শুনি আহিছোঁ এতিয়া মই খিৰিকী কাণত বহিলোঁ নহ'লে মানে একদম খিৰিকী কাষত বহিবৰ কাৰণে কাজিয়া হয় তাই ভিডিঅ' কলত ব্যস্ত তো এইটো বা ৰুমটো গা চা ধুই মেলি আজৰি হৈছোঁ কেনেকুৱা অৱস্থা বেয়া হৈ গ'ল নহয় মই মানে একদম বাছত উঠিব নোৱাৰো বহুত বেয়া বেমাৰ এইটো গৰু পাবি হ'ব আমিনো এনেকৈ নৰখামি না তো বেয়া বা নাই বা গৈছে বাহিৰত সেইটো কাৰণত গৈছে মানে কিবা বস্তু আনিবলৈ তো মানে মায়ে বহুতখিনি তালি টোপোলা বান্ধি দিছে ইমান গধুৰ বেগ আমি দাঙি মেলি আনিবলগীয়া হৈছে তো বাৰ মই কি কি কৰোঁ কি কি মিলোঁ আপোনালোকক সকলোবোৰ দেখাই থাকিম আপোনালোকে মোৰ ভিডিঅ'টো সেইফালেকে চাই থাকিব সেইপিনে আৰু বিচনাত পৰিলে এনেকুৱা ভাগৰ লাগিছে নহয় বহুত বেছি একদম অৱস্থা বেয়া হৈছে আমি যাব ওলাইছোঁ এতিয়া চিটি চেণ্টাৰ এইপিনে ভণ্টি বা ওলাই আছে বা ওলাই হোৱা নাই বাৰু হোৱাৰ পিছত আপোনালোকক দেখাম আৰু বাক তো আমি ওলাই মেলি হৈ গ'ল যাওঁ ব্লেক পিন্ধি লৈছোঁ Thank you.
এইফালে আমি ভাত চাত খাই মেলি আজৰি হ'লোঁ আৰু মাংস আমি আহোঁতেই লৈ আহিছোঁ। তো এতিয়া বহুত ভাগৰ লাগিছে আৰু কাইলৈ আছে কিবা এটা আছে আৰু কাইলৈ ক'ম দিওঁ। নেক্সট ভিডিঅ' আপোনালোকে চাই থাকিব, একদম ধুনীয়া ধুনীয়া ভিডিঅ' আহিব, ফুৰিম বুলিয়ে আহিছোঁ আৰু বিশেষকৈ। তো মোৰ ভিডিঅ' চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব। তো আজিলৈ বাই বাই, আৰু যদি ভাল লাগিল তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। বাই বাই।